নমস্কার বন্ধুসকল, সকলোকে আমাৰ চেনেল আৰবি টিপছলৈ পুনৰ স্বাগতম জনাইছো। আজি আপোনালোকৰ বাবে লৈ আহিছো এটা নতুন স্বাস্থ্য সম্পৰ্কীয় বিষয়ৰ ভিডিঅ'। আশা কৰো ভিডিঅ'টো চাই আপোনালোক যথেষ্ট উপকৃত হ'ব পাৰিব। ইয়াৰ আগতে মই আপোনালোকক কওঁ, আমাৰ এটা নতুন চেনেল অভিজ্ঞ অসম আমি আৰম্ভ কৰিছো। আশা কৰিছো এই অভিজ্ঞ অসমো আপোনালোকে এবাৰ চাব, যদি ভাল লাগে অভিজ্ঞ অসম চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি ল'ব। বন্ধুসকল, মই আজি আপোনালোকক জনাম প্ৰকৃতিৰ বিস্ময়কৰ লতা অমৰলতা বা শগুনী লতা, যাক হিন্দীত গিলয় বুলি কোৱা হয়, এই লতাৰ অদ্ভুত চমৎকাৰী গুণৰ বিষয়ে আজি মই আপোনালোকক জনাম। এই অমৰলতাৰ বটানিকেল নেম হ'ল টিনস্পৰা কৰ্ডিফলিয়া, আৰু ইংৰাজীত টিনস্পৰা বুলি কোৱা হয়। আপোনালোকে হয়তো বহুতেই এই লতাডাল চিনি পায়। এই লতাডালৰ পাতবোৰ সাধাৰণতে পাণ গছৰ পাতৰ নিচিনা হয় আৰু গা গছ সেউজীয়া হয়। আমাৰ অসমৰ হাবিয়ে বননিয়ে এই লতাডাল দেখিবলৈ পোৱা যায়। কেৱল ভাৰতবৰ্ষতহে এই গিলৈ যি লতা, এই গিলৈ পোৱা যায়। আন পৃথিৱীৰ আন কোনো ঠাইতে এই লতা দেখিবলৈ পোৱা নাযায়। সাধাৰণতে লতাডালৰ গা গছৰ যি সৰু সৰু ফুট দেখিবলৈ পোৱা যায়, এইদৰে আপোনালোকক মই দেখাইছোঁ। এয়া দেখিছে আপোনালোকে, এইডালেই হ'ল শগুনী লতাৰ, আৰু সেই শগুনী লতাৰ পাতবোৰ এই ধৰণৰ হয়। প্ৰাচীন আখ্যানমতে সমুদ্ৰ মন্থনৰ সময়ত ওলোৱা অমৃত লৈ যেতিয়া অসুৰ বা দানৱসকলে পলায়ন কৰিছিল, তেতিয়া য'ত য'ত সেই অমৃতৰ টোপালবোৰ পৰিছিল, সেই ঠাইতে এই অমৃতা বা অমৰলতা গজি উঠিছিল। সেইবাবে অমৰলতা কেতিয়াও শুকাই নাযায় বা নমৰে। আপুনি সাধাৰণ ডাল এটুকুৰা যদি পেলাই থয়, তাৰ পৰাই পুনৰ এই লতা গজি উঠিব। আয়ুৰ্বেদ শাস্ত্ৰমতে এই অমৰলতা মানৱ শৰীৰৰ বাবে অমৃত তুল্য। আয়ুৰ্বেদ আচাৰ্যসকলৰ মতে এই অমৰলতাই মানৱ শৰীৰৰ যথেষ্ট জটিল ৰোগ নাশ কৰিব পাৰে। গিলয়ে যিকোনো ধৰণৰ ভাইৰেল ৰোগ যেনে জ্বৰ, ডেংগু, চিকুনগুনিয়া, ইবোলা, ছোৱাইন ফ্লু আদি নাশ কৰিব পাৰে। লগতে আমাৰ যিকোনো ধৰণৰ বেক্টেৰিয়েল ৰোগো এই গিলয় ৰসে নোহোৱা কৰিব পাৰে। তাৰোপৰি কেঞ্চাৰৰ দৰে ভয়ানক ৰোগো এই গিলয়ে নোহোৱা কৰিব পাৰে। ডায়েবেটিছ, মেদবহুলতা, পেটৰ ৰোগ, ৰক্ত বিকাৰ, যকৃতৰ ৰোগ, ধাতুৰ ৰোগ আৰু যিকোনো ধৰণৰ ছালৰ ৰোগো গিলয় ৰসে নাশ কৰিব পাৰে। তাৰোপৰি গিলয় হ'ল কফ, বাত, পিত্ত এই ত্ৰিদোষ নাশক। যক্ষ্মাৰ দৰে ভয়ংকৰ ৰোগো গিলয়ে নোহোৱা কৰিব পাৰে। গিলয়ে ৰোগ প্ৰতিৰোধৰ ক্ষমতাও বৃদ্ধি কৰে। এতিয়া কথা হ'ল, এই গিলয় আমি কেনেদৰে খাব লাগে। ৰাতিপুৱা 2-3 ইঞ্চিমানৰ গিলয়ৰ সৰু সৰু টুকুৰা 3-4 টুকুৰ লৈ থেতালি পানীৰ লগত মিলাই সেৱন কৰিব লাগে। বন্ধুসকল, আজিলৈ ইমানেই। ভিডিঅ'টো চাই যদি আপোনালোক অলপ হ'লেও উপকৃত হ'ব পাৰিছে, তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।